যে আমাৰ এইখন গাঁৱৰ পৰিস্থিতিটো বেয়া হ'বগৈ, আমাৰ ডাঁটখোলা হওক বৰতলনি হওক আমাৰ এইবিলাক মানে পৰিস্থিতি বেয়া হ'ব। ঘৰে ঘৰে কাইলৈ গৰু উঠাই লৈ যাব, ছাগলী উঠাই লৈ যাব, এতিয়া নদীয়ে দিয়ে আনা নিয়া কৰি আছে, এতিয়া ফেৰীত গৰু ম'হবিলাক উঠাই লৈ আনিছেগৈ, এতিয়া গাড়ীত উঠাই আছে, ক'ৰ মানুহ হয় কি হয় মানে এইবিলাক কোনো হেৰি নাইকৈ নাই নাই, এইবিলাক কাগজ পাতি একো নাই, এইবিলাক মানে চব চুৰি মালেই হয় এইবিলাক, সেইটোৱে ক'ব লাগিব না। আৰু গৰুবিলাকো লৈ আনে, এতিয়া যিমানখিনি গৰু লৈ আনে ৰাতিপুৱাতে চাব লাগিব ইয়াত, সেইবিলাক একো নাই সিহঁতৰ, আনে গাড়ীত উঠাই লৈ যায় ৰাতি ভিতৰীয়া ৰাস্তা লৈ যায় সিহঁতি। প্ৰশাসনটো ইয়াত অহা নাইকে, নাই নাই, সপ্তাহত তিনিবাৰ চাৰিবাৰ হৈ থাকে এইবিলাক। প্ৰশাসনে কিন্তু এই চোৱা মেলা একো কৰাই নাই আজিলৈকে, মানে গৰু কিমান আহি গ'ল, কিমান লৈ আছে, ক'ৰ পৰা লৈ আছে এইটো কোনো খবৰ খাতি নাই। এতিয়া গাই গৰু আমিতো ইয়াৰ পৰা ঘৰৰ পৰা এৰি দিওঁ, যিকেইটা গাই গৰু কেতিয়াবা আহে বা আমি ভাবোঁ এই পাউনত লৈ গ'ল বুলি ভাবোঁ বা তাৰপৰা হেৰাই যায় নে, আজিলৈকে এইটো আমি নাজানো যে গৰু চুৰি ব্যৱস্থাতে হৈ আছেনে বা প্ৰকৃততে ভালকৈ লৈ আছেনে এইটো আমি নাজানো। ইমান আৰামত লৈ গৈছে মানে এতিয়া ফেৰী দি পাৰ কৰি আজিও ম'হ 8:10 পাৰ কৰিলে, গৰুটো যাকে যাকে গৈ আছে এইটো নাজানো, ইহঁতৰ চাপৰি ফালৰ পৰা আনে। এতিয়া প্ৰশাসনে আজিলৈকে ব্যৱস্থা একো লোৱা নাই যে এইটো কি ব্যৱস্থা কৰা হ'ব, অৱশ্যে প্ৰশাসনে আমিতো একো কৰিব নোৱাৰোঁ, গাঁৱৰ ৰাইজেতো আমি ভাবিছোঁ এতিয়া বেপাৰ চলি আছে বুলি, এতিয়া মানে কমচে কম প্ৰশাসনে ক'ব লাগিব, গাঁৱৰ মানুহক অলপ এলাৰ্ট কৰি দিব লাগিব যে আপোনালোকে অলপ চোৱা চিতা কৰক, এইবিলাক কৈ দিলেও আমিও মানে কিবা এটা অবৈধ ক'ব পাৰিবি এইটো আজিলৈকে মানে অঁ ইহঁতৰ আজিলৈকে কোনো কাগজ পাতি এইবিলাক নাই আৰু, ডাইৰেক্ট লৈ যায় ক'ৰ পৰা আহে ক'ত নিয়ে ক'ৰ মাল আহিছে আজিলৈকে আমি গম পোৱাই নাই।